নমস্কাৰ, আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ। মই জয়ন্ত মাধৱ গোস্বামী। নলবাৰীৰ জনসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজকে অসমীয়া গামোচাৰ ব্ৰেণ্ড এম্বেচাডৰ বুলি কোৱাৰ বিপৰীতে অসমীয়া গামোচাক অপমান কৰিলে। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে শিলচৰলৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি গামোচাক অপমান মুখ্যমন্ত্ৰী তথা টি এম চিৰ মুৰববীগৰাকীৰ। বিমানবন্দৰত ৰিপুণ বৰা আৰু সাংসদ সুস্মিতা দেৱে গামোচা পিন্ধাব বিচাৰিছিল যদিও গামোচা নিপিন্ধিলে মমতা বেনাৰ্জীয়ে মমতাই গ্ৰহণ নকৰা গামোচা হাতত লৈ মমতাৰ পিছে পিছে বিমানবন্দৰৰ পৰা ওলাই আহিল সুস্মিতা দেৱ। যি সময়ত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমীয়া গামোচা ডিঙিত লৈ বিদেশতো অসমৰ নাম উজ্বলাইছে, সেই সময়তে মমতা বেনাৰ্জীয়ে অসমলৈ আহি অসমতে গামোচাক অপমান কৰা কাৰ্যক সহজভাৱে ল'ব পৰা নাই প্ৰতিগৰাকী অসমীয়াই। মমতা বেনাৰ্জীৰ এনে কাণ্ডত ৰাজ্যৰ ৰাজনৈতিক মহলতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আজি নলবাৰীৰ বৰকুৰাত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গামোচা সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰে। আমি সেই মন্তব্য আগবঢ়াম, লগতে মমতা বেনাৰ্জীৰ এই কাণ্ড সন্দৰ্ভত সবিশেষ জনাইছো। এই মুহূৰ্তত আগবঢ়াই লৈছো প্ৰথমে নলবাৰীৰ বৰকুৰা জনসভাত প্ৰধানমন্ত্ৰীয়ে অসমৰ গামোচাক লৈ কি মন্তব্য কৰিছে। অসম কে গামোচা কা ব্ৰাণ্ড এম্বেছাডৰ তো খুদ আপকা মোদী হে, লেকিন ভাই জো বহনো কংগ্ৰেছ কো দেশ কি বিৰাসত ইছসে ভি দিক্কত হে। মই অসম কে স্থানীয় পৰম্পৰাও কে কপড়ে পহন লেতা হু তো কংগ্রেস ওয়ালে মজাক উড়াতে হ্যাঁ। কংগ্রেস কো অসম কে লোগো কি ভাবনাও কি কোই পরবাহ নহীঁ হ্যায়। সাথিও হমারে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জি অসম কে বিকাশ কে লিয়ে ইতনি মেহনত করতে হ্যায় কি হ্যাঁ কংগ্রেস কা স্কোপ হি খতম হো গয়া হ্যায়। নিজকে অসমীয়া গামোচাৰ ব্ৰেণ্ড এম্বেচাডৰ বুলি উল্লেখ কৰি অসমবাসীক গৌৰৱান্বিত কৰিলে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। আৰু একে সময়তে অসমত উপস্থিত হোৱা বংগ কন্যাৰ এই কাণ্ড, যাক লৈ অসমৰ ৰাজনৈতিক মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বহুতেই গৰিহণা দিছে বংগ কন্যাৰ এই কাণ্ডক। কুম্ভীৰগ্ৰাম বিমানবন্দৰত আদৰণি জনোৱাৰ বাবে অপেক্ষা কৰি আছিল ৰাজ্যিক তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা আৰু টি এম চি নেত্ৰী সুস্মিতা দেৱ। দুয়োগৰাকীয়ে গামোচা পিন্ধাবলৈ আদৰণি জনাবলৈ আগবাঢ়ি গ'ল, কিন্তু সেই গামোচা গ্ৰহণ নকৰিলে। জচা গামোচা হাতত লৈ এনেদৰে পিছে পিছে যাবলৈ বাধ্য হ'ল উপায়ন্তৰ হৈ সুস্মিতা দেৱ আৰু ৰিপুণ বৰাই। এনেদৰে অসমীয়া গামোচাখনক চূড়ান্ত ৰূপত অপমান কৰিলে বংগ কন্যাই। গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ ঘটনা। বিহুলৈ ওলাই যোৱা এগৰাকী কণমানিক অপহৰণৰ চেষ্টা। চানমাৰী খেলপথাৰলৈ বিহুৰ সাজেৰে আহিছিল কণমানিগৰাকী। অপহৰণকাৰীয়ে ই ৰিক্সাত উঠাই অপহৰণ কৰি নিছিল সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকীক। অপহৰণকাৰীৰ ই ৰিক্সাৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে কণমানিটিয়ে। পৰৱৰ্তী সময়ত গীতানগৰৰ ৰাজপথৰ পৰা ৰাইজে কৰায়ত্ব কৰে অপহৰণকাৰীক। চানমাৰী আৰক্ষীৰ জালত অপহৰণকাৰী দীপু ৰাভা। সম্প্ৰতি আৰক্ষীৰ জিম্মাত অপহৰণকাৰী ই ৰিক্সা চালক দীপু ৰাভা। টিভিৰ স্ক্ৰীণত আমি দেখুৱাইছোঁ এয়া অপহৰণকাৰী দুৰ্বৃত্ত দীপু ৰাভা বুলি জানিব পৰা হৈছে। ইতিমধ্যে পৰিচয় উদ্ধাৰ কৰা হৈছে। স্থানীয় ৰাইজে কৰায়ত্ব কৰে। গীতানগৰ থানাক আৰক্ষীক গতাই দিয়ে এই অপহৰণকাৰীক। এটি সপ্তমমান শ্ৰেণীৰ শিশুক অপহৰণ কৰাৰ চেষ্টা চলাইছিল এই অপহৰণকাৰীটোৱে। বিহুৰ সাজ পৰিধান কৰি চানমাৰীলৈ ওলাই আহিছিল কণমানিটি। তেনে সময়তে ই ৰিক্সাত উঠাই পলায়ন কৰিছিল। চলন্ত ই ৰিক্সাৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা কৰে কণমানি কিশোৰীগৰাকীয়ে শিশুটিয়ে। আৰু যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, চাঞ্চল্যৰ সৃষ্টি হৈছে এই মুহূৰ্তত গুৱাহাটী মহানগৰীত। কাৰণ গুৱাহাটীত ধাৰাবাহিক ৰূপত শিশু অপহৰণৰ ঘটনা সংঘটিত হৈ আছে। আৰু তাৰ মাজতে দীপু ৰাভা নামৰ এই ই ৰিক্সা চালকজনে কি উদ্দেশ্যেৰে কণমানিটিক অপহৰণ কৰিবলৈ চেষ্টা চলাইছিল সেই সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে জেৰা চলাই আছে। আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ। দীপাংকৰ, পুনৰ চাঞ্চল্যকৰ ঘটনা গুৱাহাটীত, সপ্তমমান শ্ৰেণীৰ ছাত্ৰীক অপহৰণৰ চেষ্টা এই দুৰ্বৃত্তৰ। নিশ্চয় জয়ন্ত, সমগ্ৰ ঘটনা এক প্ৰকাৰ শিহৰণকাৰী, কাৰণ এটা বিস্ফোৰক ঘটনাৰ পোহৰলৈ আহিছে তথ্য। আৰু এই মুহূৰ্তত মই চানমাৰী আৰক্ষী থানাত উপস্থিত আছোঁ আৰু যিটো ঘটনাৰ বৰ্ণনা ইতিমধ্যে আমি দৰ্শকসকলক জনাইছোঁ সঁচাকৈ এক প্ৰকাৰ শিহৰণকাৰী, কাৰণ ই ৰিক্সা চালক এইবাৰ নামিছে এই ধৰণৰ এটা দুৰ্বৃত্তৰ কাণ্ডত। যিটো ভয়ংকৰ অপহৰণ কাণ্ড সংঘটিত হৈছিল যোৱা মঙলবাৰৰ সন্ধিয়াৰ ভাগত, কাৰণ চানমাৰীত বিহুৰ বতৰ, চানমাৰীৰ ফিল্ডত বিহু অনুষ্ঠিত হৈ আছিল আৰু সেই মাজতে এগৰাকী বিহুৰ কৰ্মশালালৈ যোৱা এগৰাকী কণমানি শিশুক
অপহরণৰ চেষ্টা চলাইছিল এটা দুৰ্বৃত্তই। আৰু যিটো ডিপু ৰাভা নামৰ যিটো দুৰ্বৃত্তৰ আমি ফটো আমি ভিজুৱেলছ দৰ্শকসকলক দেখুৱাইছোঁ, আৰু সেই দুৰ্বৃত্তটোৱে এই জঘন্য কাণ্ড সংঘটিত কৰিছিল। আৰু এই ভয়ংকৰ কাণ্ড সংঘটিত কৰা সেই দুৰ্বৃত্তটোক বৰ্তমান চানমাৰী আৰক্ষী থানাত ৰখা হৈছে, আৰু কিছু সময়ৰ পিছত চি জি এম কোৰ্টলৈ লৈ যোৱা হ'ব সেই দুৰ্বৃত্তটোক। আৰু যিগৰাকী কণমানি, সেই কণমানিগৰাকীক বৰ্তমান পক্সকো আদালতলৈ লৈ যোৱা হৈছে, আৰু সেই আদালতত সেই শিহৰণকাৰী বৰ্ণনা আদালতৰ সন্মুখত প্ৰকাশ কৰিব সেইগৰাকী কণমানি। আৰু ঘটনাৰ বিৱৰণী সঁচাকৈ এটা ভয়ংকৰ, কাৰণ যিখন মই মুহূৰ্তত ই ৰিক্সা দেখুৱাম, মই চানমাৰী আৰক্ষী থানাৰ চৌহদ ভাগত উপস্থিত আছোঁ, আৰু এই যিখন মই ই ৰিক্সা বাহন বৰ্তমান দেখুৱাইছোঁ, এই ই ৰিক্সা চালকজন, যিখন এই ই ৰিক্সা চালক ডিপু ৰাভা বুলি বৰ্তমান জানিব পৰা গৈছে, তেওঁৱে যোৱা সন্ধিয়া প্ৰাচমান বজাত ঘৰৰ পৰা সেই কণমানিটোক চানমাৰীৰ ফিল্ডলৈ বিহু কৰ্মশালালৈ লৈ গৈছিল, অভিভাৱক অনুপস্থিত আছিল, আৰু সেই সময়তে চালকৰ আসনত থকা ডিপু ৰাভাৰ কাষতে আছিল সেইগৰাকী কণমানি, আৰু পিতৃ মাতৃয়ে অতি বিশ্বাসেৰে সেইগৰাকী ই ৰিক্সা চালকক লগত লৈ পঠাইছিল চানমাৰী ফিল্ডলৈ। কিন্তু সেই সময়তে সেইগৰাকী ডিপু ৰাভাই, যিটো দুৰ্বৃত্তৰ কথা আমি উল্লেখ কৰিছোঁ, সেই দুৰ্বৃত্তয়ে অতি কৌশলগতভাৱে সেইগৰাকী শিশুক গুৱাহাটী মহানগৰীত প্ৰায় ৰাজপথত প্ৰায় একৰ পৰা ডেৰ ঘণ্টা সময় তেওঁ পৰিভ্ৰমণ কৰাই ৰাজপথত সেইগৰাকী শিশুক হাতত ধৰি এক প্ৰকাৰ কাৰাত্ৰ কৰিবলৈ চেষ্টা চলাইছিল। কিন্তু অতি কৌশলগতভাৱে, অতি নাটকীয়ভাৱে কিন্তু সেইগৰাকী শিশুৱে গগনা, যি চুলিত গগনা আছিলে, সেই গগনাপাত ওলাই চালকৰ হাতত খুচি চলন্ত ই ৰিক্সাৰ পৰা জঁপিয়াই নিজকে আত্মৰক্ষা কৰাৰ বাবে এক প্ৰকাৰ চেষ্টা চলাইছিল। আৰু তাৰপিছত একাংশ স্থানীয় লোকে সেই সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰিছিল, আৰু তাৰপিছত সেই দুৰ্বৃত্তটোক স্থানীয় ৰাইজে গীতানগৰ থানাৰ সমীপৰ পৰা কাৰাত্ৰ কৰিছে। আৰু গতিকে এই যি শিহৰণকাৰী বৰ্ণনা, আমি অভিভাৱকৰ সৈতে কথা পাতিছিলোঁ, আৰু শিশুটিৰ অভিভাৱকে এই চাঞ্চল্যকৰ শিহৰণকাৰী বৰ্ণনা ইতিমধ্যে আমাৰ আগত বৰ্ণনা কৰিছে। আৰু কিছু সময়ৰ পিছতে চানমাৰী আৰক্ষী থানাৰ পৰা চি জি এম লৈ যোৱা হ'ব সেই অপহৰণকাৰীটোক। আৰু যিটো ডিপু ৰাভা, তেওঁ গীতানগৰ অঞ্চলত ভাড়াতীয়াকৈ থাকে, আৰু যিগৰাকী শিশুক শিশুটি গুৱাহাটীৰ হলি চাইল্ড স্কুলৰ সপ্তম শ্ৰেণীৰ ছাত্ৰী বুলি জানিব পৰা গৈছে। গতিকে এই যিটো শিহৰণকাৰী ঘটনা বিহুৰ বতৰ, আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ এক্সক্লুচিভ ভিজুৱেলছ, মই দেখুৱাম, এয়া মই দেখুৱাইছোঁ ডিপু ৰাভা। আৰু ডিপু ৰাভা, কি হৈছিল যোৱাকালি, কি কৰিছিলা যোৱাকালি? দাদা, হেৰি হৈছিল, ভাড়া আনিছিলোঁ, ভাড়া থাকোঁতে মই তিনিআলিদি আনিম বুলি কৈছিলোঁ, তিনিআলিদি আনিম বুলি কওঁতে ইয়াত দেখুৱাইছোঁ এই মুহূৰ্তত মই নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, য'ত এইটো দুৰ্বৃত্ত, যিটো দুৰ্বৃত্তৰ কথা আমি বৰ্ণনা কৰি আছোঁ, যিটো পেছাত ই ৰিক্সা চালক, তেওঁ কৈছে যে সমগ্ৰ ঘটনা তেওঁ অস্বীকাৰ কৰিছে। কিন্তু জয়ন্ত, মই পুনৰ দেখুৱাইছোঁ চানমাৰী চৌহদৰ থানাৰ চৌহদৰ পৰা সেই ই ৰিক্সাখন, যিখন ই ৰিক্সা চালকৰ আসনত এগৰাকী পেছাত এগৰাকী ই ৰিক্সা চালক ডিপু ৰাভা, কিন্তু যিটো সপ্তম শ্ৰেণীৰ ছাত্ৰী বুলি আমি জানিব পাৰিছোঁ যিটো ডিপু ৰাভা, তেওঁ কিছু মন্তব্য দিছে, আমি ভিজুৱেলছসহ আমি দৰ্শকসকলক মন্তব্য দেখুৱাইছোঁ, আৰু এই মুহূৰ্তত তেওঁক কোৰ্টলৈ লৈ যোৱা হৈছে। গতিকে এই যিটো শিহৰণকাৰী বৰ্ণনাৰ কিছু স্পষ্টীকৰণ আমি শিশুটিৰ অভিভাৱকৰ সৈতে কথা পাতিছিলোঁ, আৰু যিটো শিশুৱে নিজৰ প্ৰাণ ৰক্ষা বা নিজকে ৰক্ষা কৰাৰ বাবে এক প্ৰকাৰ সাহসিকতাৰ এক প্ৰকাৰ প্ৰমাণ দেখুৱাইছে, কাৰণ চলন্ত ৰিক্সাৰ পৰা জঁপিয়াইছিল কিশোৰীগৰাকীয়ে, শিশুটিয়ে। এই সন্দৰ্ভত কিবা তেওঁৰ স্বাস্থ্য সন্দৰ্ভত জানিব পৰা হৈছে? সুৰক্ষিত, ঠিকে আছে, বিপদমুক্ত হৈ আছে কিশোৰীগৰাকী? নিশ্চয়, এই মুহূৰ্তলৈকে দুবাৰকৈ চানমাৰী আৰক্ষীয়ে স্বাস্থ্য পৰীক্ষা কৰোৱাইছে শিশুটিক, আৰু বৰ্তমান সুস্থ বুলি জানিব পৰা গৈছে। কিন্তু যেতিয়া ই ৰিক্সা ৰিক্সাৰ পৰা তেওঁ জঁপিয়াইছিল, সেই সময়ত ভৰিত আৰু হাতত কিছু তেওঁ আঘাত হৈছে, কিন্তু বৰ্তমান তেওঁ সুস্থ হৈ আছে, আৰু তেওঁক পক্সকো আদালতলৈ লৈ যোৱা হৈছে, কাৰণ চি আৰ পি চি 141 যি ষ্টেটমেণ্ট থাকে, সেই ষ্টেটমেণ্ট শিশুটিৰ পৰা আৰক্ষীয়ে গ্ৰহণ কৰিব। গতিকে এই ভয়ংকৰ ঘটনাই কিন্তু পুনৰবাৰ গুৱাহাটী মহানগৰীৰ চানমাৰী এলেকাত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। দীপাংকৰ, দৃষ্টি ৰাখিব, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। এইটো ডিপু ৰাভা অপহৰণকাৰী, বৰ্তমান আদালতলৈ লৈ যোৱা হৈছে অপহৰণকাৰী অভিযুক্ত ডিপু ৰাভাক। গাঁও চহৰ জিলাৰ খবৰ অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ২০২৬লৈকে টীম বনাব লাগিব, গতিকে অকল পৰিৱৰ্তনে নহয় ব্যাপক পৰিৱৰ্তন। পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাৰ হ'ব ৰদ বদল, সম্প্ৰসাৰণক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মন্তব্য, দলিল এখন আনি দিব, লিখি দিম। আজি মই নকওঁ বোলে বেয়া হ'ব বিহুদিনা, কিন্তু মইতো কৈছোঁ যে দলিল এখন আনিব, লিখি দিম, কি হ'ব? ভূপেন বৰাৰ মতে
নির্বাচনের পিছত না থাকে মুখ্যমন্ত্রী চকী, সে মন্ত্রিসভার কোট সম্প্রসারণ সাল সলনি হব বলে উপলুঙা করলে মুখ্যমন্ত্রী। সর্বা সরকারের গ্যারান্টি কার্ডর ওয়ারেন্টি শেষ হওয়া বলেও দাবি প্রদেশ কংগ্রেসের সভাপতিগুলো। তেখেতর যা গ্যারান্টি আসে তার ওয়ারেন্টি পিরিয়ড লাহ লাহ শেষ হয়েছে। সব বস্তুরে গ্যারান্টি একটা পিরিয়ড থাকে, তার পিরিয়ড শেষ হয়ে যায়, শেষ হয়েছে। পিছে বিরোধীর সভাপতিগুলো এনে সমালোচনা কটাক্ষ মন্ত্রী জয়ন্ত মল্ল বড়ার, আটাইতক জোকার মানুষ বলে কলে ভূপেন বরাক। এটা রাজনৈতিক ক্ষেত্র আটাইতক ডর জোকরটাই হল ভূপেন বরাক। এনেদরে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্ত্রিসভার সাল সলনির প্রসঙ্গ অহার পিছতে দেখা গেছে রাজনৈতিক বাকযুদ্ধ। ক্যামেরাত প্রভাসর সহযোগত বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। ২০২৬ৰ ১৭ নৱেম্বৰলৈ মুখ্যমন্ত্রী শুভদশা, মুখ্যমন্ত্রী কর্মস্থানত বৃহস্পতি। গুৱাহাটীর কমার্স পয়েন্টত চাঞ্চল্যকর ঘটনা, নিশা পারভেজ আলী নামের ব্যক্তি এজনক পিস্তল দেখায় ভাবুকি দিলে দুর্বৃত্তর দলে। ধনের লেনদেনক লৈ দুইপক্ষের মাজত সংঘাত হয়েছিল। কৃষাণু শর্মা নামের এজন লোকর বিরুদ্ধে এই অভিযোগ উত্থাপন হয়েছে। কৃষাণু শর্মার নেতৃত্বত পারভেজ আলীক আক্রমণের অভিযোগ উত্থাপন করা হয়েছে। চানমারি থানার ভুক্তভোগী পারভেজ আলিয়ে দাখিল করেছে এজাহার। নির্বাচনের সময়ত পিস্তল দেখায় ধনের লেনদেনক লৈ গুন্ডাগিরির অভিযোগক লৈ সৃষ্টি হয়েছে চাঞ্চল্যর। এয়া কমার্স পয়েন্ট, নিশা কমার্স পয়েন্টত এনেদরে গুন্ডা বাহিনীর তাণ্ডব। কৃষাণু শর্মার নেতৃত্বত দুর্বৃত্তই পারভেজ আলী নামের এইজন লোকক আক্রমণ করার অভিযোগ উত্থাপন হয়েছে। কিছু আঘাত লাভ করেছে, আঘাতপ্রাপ্ত হয়েছে পারভেজ আলী। ধনের লেনদেনক লৈ এই সংঘাত আর যার পরিণতিত এই ঘটনার সূত্রপাত। চানমারি থানাত কৃষাণু শর্মার বিরুদ্ধে অভিযোগ দাখিল করেছে, এফআইআর দাখিল করেছে ভুক্তভোগী পারভেজ আলিয়ে। কৃষাণু শর্মায় মানে মূল অল্প মানে ব্ল্যাকমেলর ইয়ে করছে কিনা নিউজ পোর্টেলর কিনা লয়, ঠিক আছে। তো সেই পোর্টেলর লই কেন কে যে এনেক লড়া আর মানে পয়সা কিনা আড়াই লাখ টাকা, আর তারপর আক নামিলে দেড় লাখ টাকা। তো সেইবর ডিমান্ড করছে মানে এই তো মানে নিউজ এটা ইয়ে আসে পোর্টেল লই কেনে তাহলে নিজে বনাইছে আর নিউজ তো, ঠিক আছে। পোর্টেল লই কেনে এই বস্তু ইয়ে করছে, কে ভিডিওটা ডিলিট হয়ে যাব। তো মই গই কেনে তার ঘর গই কেনে পয়সাটা মানে দিল। প্রথম পর্যায়ের নির্বাচনের প্রচার অভিযানের আজি অন্তিম দিন। আজি পাঁচ বজাত সামরণি পড়ব নির্বাচনী প্রচার অভিযান। প্রথম পর্যায়ের দ্বিতীয় আর তৃতীয় পর্যায়ের নির্বাচনের বাবে প্রচার চলালে বহু রথী মহারথিয়ে। বিজেপির কেবাগী রথী মহারথিয়ে নির্বাচনী প্রচার চলার কংগ্রেসের হাই প্রফাইল কেম্পেইনার হিসাবে মঙ্গলবারে যাটত নির্বাচনী প্রচার চলালে প্রিয়ঙ্কা গান্ধীয়ে। যাটর কংগ্রেস প্রার্থী গৌরব গগৈর হয়ে প্রচার অভিযান প্রিয়ঙ্কা গান্ধীর। যাট শহরত নির্বাচনী সমদলত অংশগ্রহণ প্রিয়ঙ্কা গান্ধী। বিশাল রোড শোত অংশগ্রহণ করে চমক সৃষ্টি করলে কংগ্রেস নেত্রীগুলো। আজি নলবাৰীত নির্বাচনী প্রচারের পিছত আগরতলাত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচার। বিশাল জনসভাত অংশগ্রহণ করেছে প্রধানমন্ত্রী মোদিয়ে। দুখন আসনের বাবে বিজেপির প্রার্থীর হয়ে প্রচার চলাইছে প্রধানমন্ত্রী মোদিয়ে। জব মে সারে কাম গিনাতা হুম ইসকা মতলব হে কংগ্রেস আর লেফট কি বিকাশ বিরোধী রাজনীতি কা আয়না ভি হাথিও। আজ আপকে বীচ আয়া হুম তো মুঝে ইয়ে ভিদ আ রা হি কেসে ত্রিপুরা মে পিএম আবাস যোজনা কুছ স্থানীয় নিয়মো মে ফস গই থি, ডেফিনেশন হি এসা কর দিয়া থা কি কমিউনিস্ট পার্টি কে আপনে সো লোক হো উনি কো মদদ মিলে, জো সচ্চে লাভার্থী হে উনকো মদদ না মিলে। ত্রিপুরা কি ভৌগোলিক স্থিতি কি বজহ সে ইয়াহ জাদা গরিবো কো পিএম আবাস যোজনা কা লাভ নহি মিলতা থা, উসকে কারণ কচ্চে ঘর কি পরিভাষা এসি করকে রখি থি কি উনকে ইয়ার দোস্তো কো ফায়দা মিলে। জব মুঝে ইসকা পতা চলা তো মনে কহা এসে তো নহি চলেগা,
हमने त्रिपुरा के लिए कच्चे घर की परिभाषा को सच्चे अर्थ में कर दिया। आज उसका ही नतीजा है कि त्रिपुरा में करीब 3.5 लाख पक्के घर यहां के लोगों को मिल सके हैं। अब भाजपा ने संकल्प लिया है कि अगले 5 वर्षों में देश में 3 करोड़ नए घर बनाए जाएंगे। इसका भी बड़ा लाभ मेरे त्रिपुरा के लोगों को मिलेगा। और मैं एक आपको काम बताता हूं, करोगे? करोगे? पक्का करोगे? जब आप लोगों से मिलने जाएं और आपको कहीं ये नजर आए कि कोई है कच्चे घर में रहता है, उसको पक्का घर नहीं मिला है, उनको कह देना मोदी की तरफ से कि मोदी की गारंटी है, ये दूसरे जो 3 करोड़ घर मिल बन रहे हैं ना, उसमें तो उसको भी मिलेगा। ये वादा करके आ जाइए, आपका वादा है, मेरी जिम्मेवारी है, करके आइए। साथियों, इन 10 वर्षों में त्रिपुरा और नॉर्थ ईस्ट के विकास के लिए बीजेपी ने जो किया है ना, वो तो बस ट्रेलर है, ट्रेलर। अभी तो हमें त्रिपुरा को और भी आगे ले जाना है। बीजेपी ने अगले 5 वर्ष का जो संकल्प पत्र पेश किया है, वो त्रिपुरा के लोगों के लिए समृद्धि का काम करेगा। अगले 5 वर्ष हर लाभार्थी को मुफ्त राशन मिलता रहेगा, ताकि गरीब का चूल्हा जलता रहे, गरीब के बच्चे भूखे न रहे। और ये मोदी की गारंटी है। और एक बहुत बड़ी घोषणा बीजेपी ने अपने मैनिफेस्टो में की है, इस घोषणा से सीधा लाभ परिवार के उन लोगों को पहले होगा जिनकी आयु 30 साल, 40 साल, 50 साल, 60 साल है। भारत और गौरव गोटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। আগতে যদি পৰিয়ালৰ কোনোবা অসুস্থ হয়, বন্ধুৰ পৰা মুখ্যমন্ত্ৰী ক্ষতিৰ সম্ভাৱনা, বৰ্ষফল অনুসৰি তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। পহিলা বহাগত বৰপেটা সত্ৰত গণনা কৰা হ'ল বৰ্ষফল। সত্ৰীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি বহাগৰ বৰদুমাহীত বৰ্ষফল গণনা কৰিলে দৈৱজ্ঞ ত্ৰিদীপ দেৱশৰ্মা দলৈ। সত্ৰৰ কীৰ্তন ঘৰৰ গুৰু আসনৰ পিছফালে ভকত বৈষ্ণৱৰ সন্মুখত গণনা কৰিলে বছৰটোৰ ফলাফল। ইয়াৰ পিছতে মঠৰ চোতালত সত্ৰলৈ অহা ভকত বৈষ্ণৱৰ সন্মুখত বৰ্ষফল পাঠ কৰিলে দৈৱজ্ঞই। বৰ্ষফল অনুসৰি 2026ৰ 17 নৱেম্বৰলৈ শুভ দশা চলি থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ কৰ্মস্থানত অৱস্থান কৰিছে বৃহস্পতিয়ে, যাৰ ফলত সমৃদ্ধিশালী হ'ব অসম, বৃদ্ধি পাব ৰাজ্যৰ সম্পদ। মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণৰ ক্ষণ গণনা অনুসৰি 7ম স্থানত অৱস্থান কৰিছে শনি মংগলে, যাৰ বাবে বন্ধুৰ পৰা মুখ্যমন্ত্ৰীৰ ক্ষতিৰ সম্ভাৱনাও আছে গণনাত। মুখ্যমন্ত্ৰীৰ দশা অতি শুভকাৰক। গণনা অনুসৰি সমাধান হ'ব চুবুৰীয়া ৰাজ্যৰ সৈতে থকা সীমা বিবাদ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শপত গ্ৰহণৰ পৰাই বিচাৰ কৰা হয় ইয়াতে। গতিকে শপত গ্ৰহণ বিচাৰ হিচাপত 2021 চন 14 মে সোমবাৰ দিনৰ 12:05 মিনিটত তেওঁ শপত গ্ৰহণ কৰে। শপত গ্ৰহণ কৰোঁতে তেওঁ যি আছিল 7ম স্থানত বৃহস্পতি আছিল, গতিকে সৰ্বশ্ৰেষ্ঠ তেওঁ ভাগ্য স্থানত ৰবি তুংগী আৰু চন্দ্ৰ, বন্ধু স্থানত কেতু আছিল, শত্ৰুস্থানত শনি নিজৰ গৃহত আছিল, গতিকে কৰ্মস্থানত ৰাহু বুধ শুক্ৰ।
রাজ্যত রথি মহারথীর নির্বাচনী প্রচার আজি প্রধানমন্ত্রী মোদিয়ে নলবাৰীত নির্বাচনী রণদঙ্কা বজোৱাৰ পিছত কাইলৈ অসমলৈ আহিব বিজেপি রাষ্ট্রীয় সভাপতি জে পি নাড্ডা দুধনৈত বিশাল জনসভাত অংশগ্রহণ করব জে পি নাড্ডাই বিজেপির প্রার্থী বিজুলি কলিতা মেধির হয়ে চলাব প্রচার দুধনৈ রাজহুয়া খেলপথারত প্রস্তুতি তুঙ্গত দলীয় নেতা কর্মীর 1000 যুবমর্চার স্বেচ্ছাসেবক সাজু হয়ে আছে বিশাল প্যান্ডেল তৈয়ার করার নাড্ডার জনসভাত 50,000 লোক উপস্থিত থাকিব বলে বিজেপির কার্যকর্তাই জানিবলৈ দিছে কাইলৈ রাষ্ট্রীয় সভাপতিগৰাকীয়ে প্রথমে কোকৰাঝাৰত ইউ পি পি এলৰ আৰু ৰৌতাত বিজেপিৰ প্ৰাৰ্থীৰ হৈ চলাব প্ৰচাৰ এদিনতে অংশগ্ৰহণ কৰিব তিনিখন জনসভাত আগবঢ়াম দুধনৈৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথৰ প্ৰতিবেদন কালি গোৱালপাৰা জিলাৰ দুধনৈত আহি উপস্থিত হ'ব গুৱাহাটী 5 নং লোকসভা সমষ্টিৰ বিজুলী কলিতা মেধিৰ প্ৰচাৰ চলাবৰ কাৰণে উপস্থিত হ'ব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু তাক লৈ প্ৰস্তুতি তুংগত কৰি তুলিছে আৰু মই ইয়াৰে যি সামগ্ৰিক পৰিৱেশ মই সহযোগে দেখুৱাব বিশাল এক পেণ্ডেল সাজি উলিয়াইছে উদ্যোক্তাই আৰু অহাকালি প্ৰায় 2:15 ইয়াতে জে পি নাড্ডা আহি উপস্থিত হ'ব আৰু ইয়াৰ পূৰ্বে কোকৰাঝাৰ আৰু ৰৌতাত এখনকৈ জনসভাত অংশগ্ৰহণ কৰিব জে পি নাড্ডাই আৰু তাৰ পিছতে এই দুধনৈত আহি পেলাই এইখন ৰাজহুৱা যি খেলপথাৰ আছে ৰাজহুৱা খেলপথাৰত এক জনসভাত অনুষ্ঠিত কৰিব আৰু ইয়াতে আমি জানিব পৰা মতে প্ৰায় 50,000 লোকৰ সমাগম ঘটিব ইয়াতে আৰু ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে বিজুলী কলিতা মেধিৰ যি প্ৰচাৰ সেই প্ৰচাৰত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে আৰু প্ৰাৰ্থীগৰাকী উপস্থিত থাকিব অসম বিজেপিৰ অসম প্ৰদেশৰ যি সভাপতি ভৱেশ কলিতা তেখেতে উপস্থিত থাকিব আৰু কেইবাগৰাকীও নেতা ইয়াতে উপস্থিত থাকিবলৈ আমি জানিব পাৰিছোঁ গতিকে গোৱালপাৰা জিলাৰ বিজেপি আৰু এইখিনি মুহূৰ্তত শিৱসাগৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চলাইছে নিৰ্বাচনী প্ৰচাৰ শিৱসাগৰত পদযাত্ৰাত অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ পদযাত্ৰাত আছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈ প্ৰদীপ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে হয় জন্ত মুখ্যমন্ত্ৰীয়ে এয়া শিৱসাগৰ চহৰত বৰ্তমান পদযাত্ৰা ৰুট শ্ব' আৰম্ভ কৰিছে তেওঁ এখন বাহনত ইতিমধ্যে উঠিছে মই দেখুৱাইছোঁ শিৱসাগৰ কে পি চাৰিআলিৰ পৰা আৰম্ভ কৰিছে এই যাত্ৰা কে পি চাৰিআলিৰ পৰা এয়া এক বিশাল ইয়াত সমদল উলিওৱা হৈছে তপন কুমাৰ গগৈ হৈ আজি অন্তিম প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ৰেলী উলিয়াইছে শিৱসাগৰৰ কে পি চাৰিআলিৰ থকা কে পি চাৰিআলিৰ পৰা শিৱসাগৰ এ এছ টি চি হৈ শিৱসাগৰ মেডিকেল ৰোড হৈ দলমুখ চাৰিআলিত সমাপ্ত হ'ব প্ৰায় 1.5 কিলোমিটাৰ এই ধৰণে যাত্ৰা উলিয়াইছে মই দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকীৰ কাষত আছে সুশান্ত বৰগোহাঁই মন্ত্ৰী পীযুষ হাজৰিকাকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়ক আছে আৰু এয়া দেখিছে হেজাৰ হেজাৰ ইয়াৰ বিজেপি সমৰ্থক বৰ্তমান ৰাজপথলৈ ওলাই আহি মুখ্যমন্ত্ৰীগৰাকীৰ লগত সহযোগ কৰিছে এয়া মই দেখুৱাই আছোঁ সতীৰ্থ কেমেৰা পাৰ্চন অঞ্জনে দেখুৱাই আছে সামগ্ৰিক দৃশ্য এক এয়া দেখিছে মুখ্যমন্ত্ৰীৰ বিশাল ৰোড শ্ব' শিৱসাগৰ চহৰত আৰু আজি ইয়াৰ পিছতেই প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচনী প্ৰচাৰ প্ৰথম পৰ্যায়ৰ 5টা লোকসভা সমষ্টিৰ যি নিৰ্বাচনী প্ৰচাৰ সেই প্ৰচাৰ সামৰণি পৰিব আৰু এই সামৰণি মুখ্যমন্ত্ৰীয়ে বৰ্তমান এই অংশ লোৱাৰ পিছতে হয়তো এইখনেই হয়তো এক প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অন্তিম প্ৰচাৰ আৰু ইয়াত দেখিছে সহস্ৰাধিক শ বিজেপি সমৰ্থকৰ উল্লাস মই ইয়াৰ মাজতে যিসকল অংশগ্ৰহণ তেওঁলোকৰ ভাষ্য লওক এই মুহূৰ্তত শিৱসাগৰত ভাৰতীয় জনতা পাৰ্টী ইমান জীয়াকৈ সমাগম কেতিয়াও হোৱা নাই এইটো মোদীজীৰ প্ৰতি এটা বিশ্বাস আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি আজি দুটা বছৰ যি আজি অসমত চৰকাৰ চলাইছে তাৰ প্ৰতি এটা আস্থা প্ৰকাশ কৰিছে শিৱসাগৰবাসীয়ে এয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা বিজেপিৰ প্ৰতি আস্থা প্ৰকাশ কৰা বুলি তেওঁলোকে এনেধৰণে এয়া আনন্দ উৎসাহ প্ৰকাশ কৰিছে মহিলাসকল ওলাই আহিছে সদল বলে আজি ইমান মানুহে জনসমৰ্থন প্ৰমাণ কৰিছে হৰ ঘৰ বিজেপি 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 ভোট দিয়ক এয়া শিৱসাগৰ সমষ্টিত এই ধৰণে আজি ৰোড শ্ব' উলিয়াইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এয়া দেখুৱাইছোঁ তপন কুমাৰ গগৈক জয়ী কৰোৱাৰ আহ্বান শিৱসাগৰ নিৰ্বাচনী জিলাত এইটো অন্তিম প্ৰচাৰ এয়া মই দেখুৱাই আছোঁ এয়া হেজাৰ হেজাৰ
বিজেপি সমর্থক ওলাই আহিছে আমি দেখুৱাব বিচাৰিছোঁ এয়া শিৱসাগৰত আমি বহুত দক্ষালী ঘৰত জিকিম পিলাখাৰত জিকিম আপোনালোকে বহুত ভোটত জিকিব এয়া দেখুৱাই আছোঁ যে শিৱসাগৰ নিৰ্বাচনী জিলাত 384,022,27 গৰাকী ভোটাৰ আছে আৰু এই ভোটাৰসকলক